সারপ্রাইজ প্ল্যান করেছো জয়ার কারণে। কথাটো এনেকুৱা ধৰণৰ, যোৱা 10 তাৰিখে মানে এপ্ৰিলৰ 10 তাৰিখে জয়াৰ বাৰ্থডে আছিলে আৰু তাই চবকে ইনভাইট কৰিছিলে আমাৰ, কিন্তু মোৰ হোৱা নাছিলে যাৰ কাৰণে তাই ঘৰা বেছি দুখন ফুলাই আছিলে। তাই কৈছে আৰু সেইটো কেতিয়াও বোলে আমাৰ তাত নাযায়, মানে বদলা ধৰম বুলি কৈছে। মই জানো বদলা কেনেকৈ ল'ব, নিশ্চয় মোৰ বাৰ্থডেত নাযায়। মই সেইকাৰণে কৈছোঁ বাৰ্থডে মই নাপাতোৱে, কিন্তু এনেই যাব লাগিব আৰু সেইটোৰ যাতে মুখখন নমৰে মোৰ, সেইটো কাৰণে মই আজি আহিছোঁ। আজি কিবাকে বন্ধ কৰা বাচিছোঁ, মানে আজি বন্ধ দিয়াই আছে স্কুল, স্কুল বন্ধ আছে কাৰণে আজি চান্স পাইছোঁ। তাই গম নাপায় এতিয়ালৈকে মই যে আহিছোঁ ঘৰলৈকে, ভয়ো লাগি আছে ঘৰত বা আছেনে নাই, যদি নাই তথাপিতো তাই নহ'লে কোনোবাটো থাকিব। বস্তুটো দি হ'লেও মই অকল কিবা এটাত লৈ আহিছোঁ, এইটো অকলে এনেই তাতে বাৰাণাখনত এটলিষ্ট হৈ আহিব পাৰিলেও মই বাচি যাওক। মানে মইতো কোৱা নাই যে তাই গিফ্টৰ কাৰণে মোক হেৰি কৰিছে, কিন্তু মানে মই যিটো বস্তু তাইৰ কাৰণে মৰমত লৈ আহিছোঁ, সেইটো বস্তু যেনেকৈ হ'লেও দিব পাৰিলে মোৰ ভাল লাগিব। তাইক লগ পাবলৈ ইচ্ছা আছে, হয়তো নাপাব পাৰোঁ, ব্যস্ত থাকে তাই, হ'লেও মানে বুদ্ধি কৰি মই সুধিছোঁ আছেনে নাই তাইৰ ঘৰত। যোৱাকালি কৈছে তাই আহিব ঘৰত, তথাপিতো আজি মই অকলে মকাকো লগ ধৰা নাই, কাৰণ তেনেই কম সময়ৰ কাৰণে আহিছোঁ, এঘণ্টা হায়েষ্ট, তাৰপিছত যাব লাগিব ব্যস্ত অলপ। সেয়াই আৰু, ভাল লাগিব বুলি আশা ৰাখিছোঁ। তাই থাকিলে নিশ্চয় ভাল লাগিব, তাইৰ ৰিয়েকশ্যনটো চাওঁ। তাই হয়তো ভবাই নাই কাৰণ স্কুল থকা বুলি ভাবিছে, আৰু এইটো ভবাই নাই যে কেনেকুৱা যে কিবা এটা কৰিব চিম্পল, কিন্তু মোৰ ফালৰ পৰা 100% মই দিব চেষ্টা কৰিছোঁ। বাকীকেইজনক লগ ধৰিব পাৰিলোঁ হয়, কিন্তু লগ ধৰিলেও বিশেষকৈ দিশাক লগ কৰিব পাৰিলোঁ হয়, কিন্তু মেইন প্ৰব্লেমটো মই জানো এইবিলাক ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ হৈ নাথাকে কাৰোবাক কৈ দিয়াৰ লগে লগে, আৰু মই যিহেতু বহুত কম সময়ৰ কাৰণে আহিছোঁ, গতিকে আহিলেও ভাল নালাগিব, দিশাৰো খং উঠিব পাৰে ইমান কম সময়ৰ কাৰণে। সেইকাৰণে মানে জাষ্ট চিম্পল 1 ঘণ্টা, হায়েষ্ট 1 ঘণ্টা, ঠিক আছে। Happy birthday to you, happy birthday to you, happy birthday to you. এই মুখ চাই আছে তাকে, তাকো দি চাই আছে তাই, তাকে দিয়া নাই। দৈ যোৱাকে একো খাব আছে ঘৰত, যে বনালে দৈ যায়, কোনো নাখাই ল মই খোৱা। আমাৰ মডেল আজিৰ দিনটোৰ কাৰণে এইটো ময়ে দিছিলোঁ নেকি, ভয়তে আহিছানে? অঁ মই ভয়তে আহিছোঁ, ভয় খাব লাগে এনেকুৱা। বাই বাই, নতুন বস্তু এটা এইমাত্ৰ অৰ্ডাৰ দি আনিছোঁ, ইয়ে আহি পালে এইমাত্ৰ, আইনাত মই দেখুৱাই দিম কি বস্তু। এইটো বস্তু মই অৰ্ডাৰ দি আনিছোঁ,
সকলোৱে গম পাইছে নাই মই নাজানো আৰু লাইটৰ প্ৰব্লেম লাইন নাই বতাহ বৰষুণৰ কাৰণে সেইটো কাৰণে এইখিনিত লাইটিং নাই পিছফালে আছে যাৰ কাৰণে আন্ধাৰ আন্ধাৰ দেখিছে আৰু অকণমান মই দেখুৱাই দিম এইটো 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 গিম্বল বুলিও ক'ব পাৰি বা কিবা বুলিও ক'ব পাৰি মই ভালকৈ নাজানো মোৰ ইচ্ছা এটা আছিলে এনেকুৱা ষ্টেণ্ড এডাল আনিব এইটো ডি এছ এল আৰৰ কাৰণেও ভাল আৰু মোবাইলৰ কাৰণেও ভাল কম দামতে পাইছোঁ মই কেতিয়াবা শ্বেয়াৰ কৰিম এইবিলাক বস্তু আৰু ভাল লাগিছে মোৰ বস্তুটো ইউজ কৰি কৈছোঁ মানে কিবা এটা এনেকুৱা বস্তু আহিছে যিটো কাৰণে মোক এটলিষ্ট অকণমান নিজকে ইউটিউবাৰ ইউটিউবাৰ লাগিছে লাগিলে ছাবস্ক্ৰাইবাৰ কমেই হওক ন আৰু লগত আৰু এটা বস্তু আনিছিলোঁ এইটো বহুত দিনৰ পৰা মই ইউজ কৰিম কৰিম ভাবি আছোঁ কিন্তু ছেটআপটো কৰিব পৰা নাই সেইটো বস্তুও কেতিয়াবালৈকে দেখুৱাম আৰু এইটো মোৰ বিহু বুলি বিশেষ এটা ড্ৰেছ কোনে দিলে কিয় দিলে এইবিলাক পিছে পৰা কেতিয়াবা কৈ থাকিম কিন্তু বিশেষ এটা ড্ৰেছ মই জাষ্ট ট্ৰাই কৰি চাইছোঁ আৰু এইমাত্ৰ মোৰ বেষ্ট ফ্ৰেণ্ডক ছাৰপ্ৰাইজ দি মই ঘৰলৈ উভতিছোঁ 5:15 বাজিছে আৰু ঠিক আছে লগ পাই আছোঁ কণ্টিনিউ কৰিম এইটো বস্তু নতুনকৈ অহাৰ কাৰণে আপোনালোকক দেখুৱাই ল'লোঁ ঠিক আছে লগ পাই আছোঁ 24 ঘণ্টা হৈ গ'ল লাইন নাই একদম বেছি মানে হেৰি নাই লাইট নাই মই ক'লোৱে লাইট জ্বলাইছে অকণমান ইনভাৰ্টাৰৰ চাৰ্জ অকণমান বাছি থোৱা আছিল সেইকাৰণে চাহ বনাবৰ সময়ত মই লাইটটো দিলোঁ এতিয়া চাহ বনালোঁ চাহ খাওঁ আৰু উপায় নাই এনেকৈ মানে হেৰি কৰিছোঁ মই ভাবিছোঁ আৰু লেমৰ পোহৰত মানে ইমান হেৰি নেদেখি আৰু তাতে মাহঁতে চাহ খাই আছে এতিয়া আকৌ লাইট চাইট অফ কৰি চাহখিনি খাওঁ খাই লৈ বিচনাত বাগৰি থাকিম লাইন আহিলে আহিলে নাহিলে এনেকৈ ভাত খাব লাগিব যদি লাইন থাকে মানে ইনভাৰ্টাৰৰ চাৰ্জ থাকিলে বাছিলোঁ যদি নাই আৰু লেম জ্বলাই খাব লাগিব ঠিক আছে লগ পাই আছোঁ অন্য এটা ব্লগত আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল লাগিছে লাইক কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব একেবাৰে ফ্ৰী হয় একেবাৰে ফ্ৰী পইচাও নাযায় ঠিক আছে বাই